স্বাগতম বিৰতিৰ পাছত নগাঁৱত চিলনিচোৰক খেদি খেদি ধৰিলে কিশোৰীয়ে। অনুপমা হাজৰিকা নামৰ এগৰাকী সাহসী কিশোৰীয়ে আটক কৰিলে চিলনিচোৰক। মাতৃৰ ডিঙিৰ চেইন কাঢ়ি পলাইছিল বাইকত অহা চিলনিচোৰে। মাতৃৰ সৈতে বজাৰলৈ যাওঁতে সংঘটিত হৈছিল এই ঘটনাটো। তাৰ পিছত সাহসী কিশোৰীগৰাকীয়ে খেদি খেদি ৰাইজৰ সহযোগত কৰায়ত্ব কৰে বাইকত যোৱা চিলনিচোৰটো। এতিয়া চোৰটোৰ নাম হৈছে আব্দুল কৰিম আৰু অৱশ্যে ঘটনাস্থলীৰ পৰা পলায়ন কৰে বাইকত অহা আনটো চোৰ। নগাঁও ৰোৱনী সেতুৰ ওচৰত সংঘটিত হৈছিল এই ঘটনাটো। আনহাতে ইয়াৰ পূৰ্বে এই দুই চিলনিচোৰে HDFC বেংকৰ হয়বৰগাঁও শাখাৰ সন্মুখত নীলিমাই বৰ্মন নামৰ আন এগৰাকী মহিলাৰ পৰাও লুটিছিল 1,70,000 টকা। মহিলাগৰাকীয়ে গোল্ড লোন লৈ উভতাৰ পথতে চিলনিচোৰৰ দলে সংঘটিত কৰিছিল এই চুৰিকাণ্ড। যে এগৰাকী দুগৰাকী মহিলা আহি আছিল, তেওঁলোকে ঢিং গেটৰ ঢিং যিটো অভাৰব্ৰিজ আছে এইডোখৰে এটা অট'ত উঠিছিলে ক'ৰবাত ৰাইডিঙে যাবৰ কাৰণে। আৰু অট'ত দুজন ল'ৰা উঠিল আৰু পাছফালৰ ল'ৰাজনে একৰিঙি দুজন ল'ৰা আছিলে তেওঁৰ চেণ্ডেল কাঢ়ি লৈ গ'ল। তো কাঢ়ি যেতিয়া তেওঁলোকে দৌৰিলে, দৌৰতে তেওঁলোকে হুলস্থুল কৰিলে। তো তেতিয়া তাতে এজন কৰায়ত্ব কৰা হৈছে, তাৰ নাম হ'ল আব্দুল কৰিম। আৰু আব্দুল কৰিমে বাকী স্বীকাৰোক্তি দিছে যে তেওঁৰ লগত এজন আছিল, আমি নাম এতিয়া প্ৰকাশ নকৰোঁ তদন্তৰ খাতিৰত।